তো সকলো মগলুকে মদিলদার আর অপনি সেস স্টুডিও রক্স আসামিস গাইস ড্রিম হপুন হপুন সবেই দেখে সো আজি কিছু মান ড্রিমৰ কিছু মান ফ্যাক্স কম যিবিলাক সাইকোলজিক্যাল ফ্যাক্স হয় গাইস আর এবিলাক মই নিজে কোয়া কথা নহয় গাইস মই বিভিন্ন সোর্সৰ পৰা কালেক্ট কৰা কিছু মান সত্য কথা হপুনৰ বিষয়ে ড্রিমৰ বিষয়ে একচুয়ালি ড্রিম কি হয় দেখিবলৈ গলে গাইস এজন মানুহে ম্যাক্সিমাম চাৰিটা ড্রিম দেখিব পাৰে এটা ৰাতিত আৰু তেনেকৈ এক বছৰত 1460টা ড্রিম দেখে দেখিব পাৰে এজন মানুহে টোটেল এভাৰেজলি আৰু গোটেই লাইফত এজন মানুহ যদি 70 বা 80 ইয়ার্স বাচি থাকে তার লাইফ গোটেই লাইফটোত এরাউণ্ড 4 বছৰ ড্রিম দেখিয়ে পার করে মানে 4টা বছৰ তেনেকৈ যদি 4টা ড্রিম এটা ৰাতিৰ পৰা যদি কাউণ্ট কৰা হয় যে 4 বছৰ এজন মানুহে ড্রিম দেখি পার করে সো গাইস কিছুমান ফ্যাক্টস তো বলক আমি ফ্যাক্টস বিলাক জানো তার আগতে গাইস চ্যানেলটো নতুন হয় চ্যানেলটো সাবস্ক্রাইব কৰি লওক শেয়ার কৰি দিওক ভিডিও বিলাক এণ্ড লাইক কৰিব না পাহৰিব তো গাইস ফার্স্ট ফ্যাক্টস টু হৈছে যে যিবিলাক মানুহ ড্রিমত আকাশত উৰি থাকে আকাশত উৰি থকা দেখে সেইবিলাকৰ লাইফটো বহুত কালারফুল থাকে বাস্তৱ জীৱনত এজ ওয়েল এজ সিহঁতে বহুত ফ্রিডমত থাকে প্লাস বহুত জয়ফুল আনন্দ মানে ফুর্তি মোমেন্টত বেশি থাকে গাইস সেকেন্ড ফ্যাক্টস টু হৈছে যে 3 বছৰৰ কেচুয়া 3 বছৰতকৈ তলৰ কেচুয়া বিলাকে ড্রিম দেখিব নোৱাৰে কাৰণ সিহঁতৰ সাবকনচিয়াস যিটো মাইণ্ড আছে সেই মাইণ্ডটো ইনএক্টিভ অৱস্থাত থাকে গাইস তারপর ফ্যাক্টটো হৈছে যে আপুনি যদি ড্রিমত দৌড়ি থকা দেখে মানে কৰবাত দৌড়ি আছে বা কোনোবাই দৌড়াই আছে তেতিয়া হলে সেই মানুহবিলাকৰ কি হয় বেসিকলি বাস্তৱ লাইফটোত মানে ভয় বেশি থাকে বা আশংকা ডিসলাইক তার উপরেও যেবিলাক মানে পলুয়া এইবিলাকৰ প্ৰতি আশংকাটো বেশি থকা দেখা যায় তো গাইস তারপর ফ্যাক্টটো হৈছে যে আপুনি দেখা ড্রিমবোৰ আপুনি সপোনত যে নেদেখিও শোৱাৰ পৰা উঠি আপুনি সেইবিলাক 50% পাহৰি যায় আৰু শোৱাৰ পৰা উঠাৰ এৰাউণ্ড 10 মিনিট পিছত 90% পাহৰি যায় যে আপুনি কি দেখিছিল ড্রিমটো গাইস তাৰপিছৰ ফ্যাক্টটো হৈছে যে এজন মানুহে এটা ৰাতিত এৰাউণ্ড 10ৰ পৰা 15 মিনিট সময় ড্রিম দেখিব পাৰে মানে আপুনি শোৱাৰ পিছতে ড্রিম নেদেখে আপোনাৰ শোৱাৰ এৰাউণ্ড 2-3 ঘণ্টা পিছতহে ড্রিম দেখিব আৰু ড্রিম দেখা যিটো টাইম হয় এইটো এৰাউণ্ড 10ৰ পৰা 15 মিনিট মাত্ৰ আপুনি ড্রিমটো দেখিব পাৰে তাৰ পিছৰ ফ্যাক্টটো হৈছে যে আপুনি শোৱা ঘৰখন যিমানে ঠাণ্ডা হ'ব মানে যিমানে টেম্পাৰেচাৰটো ল থাকিব জলবায়ু সিমানে আপুনি বেয়া ড্রিম দেখিব সাইকোলজি কারেক্ট হয় তাৰ পিছৰ ফ্যাক্টটো গাইস যে আপুনি ড্রিমত যিয়ে দেখিব সকলোবিলাক মানুহ বাস্তৱ জীৱনত লগ পোৱা মানুহবিলাকহে দেখিব মানে আননোন মানুহ আপুনি কেতিয়াও নেদেখে ড্রিমত গাইস ড্রিমত আপুনি পঢ়িব নোৱাৰে মানে স্টাডি কৰিব নোৱাৰে কাৰণ স্টাডি কৰিবলৈ আমাৰ কনচিয়াস মাইণ্ডটো লাগে যিটো ব্ৰেক লয় ড্রিম হৈ থকা সময়ত শোৱাৰ পিছত সো আমাৰ সাবকনচিয়াস মাইণ্ডটোহে এক্টিভ থাকে আপুনি যেতিয়া শুই থাকে আৰু সেই সাবকনচিয়াস মাইণ্ডটোৱে মানে স্টাডি কৰিব নোৱাৰে সো ড্রিমত আপুনি পঢ়া শুনা কৰিব নোৱাৰে তারপর ফ্যাক্টস টু গাইস যে ড্রিমত আপুনি নিজের ফটো দেখিব নোৱাৰে আপুনি নিজক সাপোজ ড্রিমত আপোনাৰ ড্রিমটো এনেকৈ যে আপোনাৰ আগত আইনা আছে কিন্তু সেই আইনাটোত আপুনি নিজক নিজে দেখিব নোৱাৰে হয়তো বেলেগ এজন মানুহ দেখিব যিজনে আপোনাৰ ৰোলটোৱে প্লে কৰি আছে কিন্তু আপুনি নিজক সম্পূৰ্ণৰূপে ড্রিমত দেখিব নোৱাৰে তাৰপিছৰ ফ্যাক্টটো হৈছে গাইস যে আপুনি যিয়ে ড্রিমত নেদেখে কিয় 50% আপুনি পাহৰি যায় মৰ্নিং হোৱাৰ পৰা উঠাৰ পিছত আৰু আধা ঘণ্টা সময় যোৱাৰ পিছত আপুনি 90% পাহৰি যায় কাৰণ আপুনি আপোনাক যদি এতিয়া সুধো যে 5 বছৰ আগতে বা 4 বছৰ আগতে আপুনি দেখা ড্রিমবোৰ একো মনত নাই আপোনাৰ সো মানে মাইণ্ডটো চাইকলজিকেলি তেনেকৈ এক্টিভ হৈ থাকে তেনেকৈ কাম কৰে সো ড্রিমছবিলাক আমাৰ মাইণ্ডত অনবৰতে নাথাকে আৰু সেইবিলাক ইন এ স্পট মানে কি হয় যে মাইণ্ডটোত মানে আপুনি ৰিকল কৰিব নোৱাৰে তাৰপিছৰ ফ্যাক্টটো হৈছে গাইছ যে ড্রিমৰ 50% বেয়া হয় 50% নেগেটিভ থাকে মানে আপুনি ড্রিমত যি দেখে 50% নেগেটিভ ফালৰ থাকে তাৰপিছৰ ফ্যাক্টটো হৈছে গাইছ পুৰুষ আৰু মহিলাবিলাকৰ ড্রিমছবিলাক বেলেগ বেলেগ হয় পুৰুষে বেছিকলি মানে জনা গৈছে কিছুমান তথ্যৰ পৰা যে পুৰুষে বেছিকলি গানছ ৱেপনছ এইবিলাকৰ প্ৰতি মানে এইবিলাকৰ ৰিলেটেড বেছি ড্রিমছ দেখে আৰু মহিলাবিলাকে বিশেষকৈ ক্লোথ শ্বপিং রিলেটেড সেইবিলাকৰ প্ৰতি বেছি মানে ড্রিম দেখে সো আর তার পিছৰ পইণ্টটো হৈছে গাইছ আপুনি গোটেই দিনটোত যিটো বস্তু বেছিকৈ আওৰাই থাকিব মানে আপোনাৰ মাইণ্ডটোত কিবা এটা বস্তু যিটো বস্তু বেছিকৈ চলি থাকে সেই বস্তুটো আপুনি ড্রিমত দেখা পায়
গাইজ তার পিছৰ পইণ্টটো হৈছে যে প্ৰেগনেণ্ট মহিলাবিলাকে ড্ৰিমত দেখা বেছিভাগ চিন মানে ভালদৰে মনত কৰিব পাৰে সিহঁতৰ মানে মনত থাকে প্ৰেগনেণ্ট মহিলাবিলাক কাৰণ ডিউ টু চাম হৰমোনেল মানে হৰমোনবিলাক এক্টিভ থাকে বেছিকৈ সিহঁতৰ যাৰ ফলত সিহঁতৰ ড্ৰিমবিলাক মনত থাকে তাৰপিছৰ ফেক্টটো হৈছে যে ড্ৰিমত 50% মানুহৰ ড্ৰিমটো বাস্তৱত ৰূপায়িত হয় 50% মানুহে ড্ৰিমটো ছাকচেছ কৰিব পাৰে মানে 15% মানুহৰ ড্ৰিমছ ছাকচেছ হয় তাৰপিছৰ মানে সাকসেস ইন দ্য সেন্স মানে আপুনি কিবা এটা আছে দেখিছে কারণ সব মাইক্রোসফট গুগল এইবিলাকৰ কিছুমান হিষ্ট্রি আছে যে সিহঁতে আগতীয়াকৈ জানিছিলে যে এই বস্তুটো মানে ড্রিমসত দেখিছিলে যে আপুনি পেরিয়ডিক টেবুল আছে আমার কেমিস্ট্রির পেরিয়ডিক টেবুল পেরিয়ডিক টেবুলটো মানে যিজনে বনাইছিলে মই পাহৰিছো নামটো যিজনে প্ৰথমতে মানে পেরিয়ডিক টেবুলটো ডিসকভার কৰিছিলে সি প্ৰথমে মানে আপোনাৰ স্লিপিংত ড্ৰিমত দেখিছিলে বস্তুটো যে আকাৰটো তেনেকুৱা পেৰিয়ডিক টেবুল মানে এনেকুৱা মলিকুলছ এনেকুৱা এটমছবিলাক আছে চ' তেনেকুৱা মানে 50% মানুহে ড্ৰিমছবিলাক ছাকচেছ কৰিব পাৰে বেষ্ট তাৰপিছত কথাটো হৈছে যে ড্ৰিম আপুনি যেতিয়া শুই থাকে আপুনি ড্ৰিমত চাপ'জ আপুনি ৰুমত শুই আছে কিন্তু আপোনাৰ ৰুমৰ বাহিৰত শব্দ হৈ আছে আপুনি ড্ৰিম দেখি আছে ড্ৰিমৰ সময়ছোৱাত শব্দবিলাক হৈ আছে চ' তেতিয়া কি হয় জানেনে মানে আপুনি ড্ৰিমত আপোনাৰ সেই শব্দটো আহিব আৰু সেই শব্দটো লৈ আপুনি ড্ৰিম দেখি থাকিব মানে সেই শব্দটো লৈ এটা ৰুল ক্ৰিয়েট হ'ব এটা চিন ক্ৰিয়েট হ'ব বাহিৰৰ যিটো ৰিয়েলিষ্টিক শব্দ সেই শব্দটো লৈ মানে ড্ৰিমত শুনা চাউণ্ডটো আপোনাৰ মানে যিটো ড্ৰিম আছে সেই ড্ৰিমটোত বেলেগ এটা চিন ক্ৰিয়েট কৰিব পাৰে লাষ্টৰ পইণ্টটো হৈছে যে কোনোবাক যদি আপুনি ড্ৰিমত ক্ৰাছ হিচাপে দেখে ল'ৰা বা ছোৱালী যাকে আপুনি ক্ৰাছ হিচাপে দেখে ইট আল্টিমেটলি ইমপ্লাইজ ডেট দ্য ৰিফ্লেকশ্যনছ অফ ইয়'ৰ এট্ৰেকশ্যন এণ্ড দ্য ফেচিনেশ্যন টাৱাৰ্ছ ডেট পাৰ্টিকুলাৰ পাৰ্চনছ বাস্তৱ জীৱনৰ যিটো এট্ৰেকশ্যনছ এণ্ড ফেচিনেশ্যন আছে সেই মানুহজনৰ প্ৰতি সেইটো এজ এ ক্ৰাছ আপুনি ড্ৰিমত দেখা পায় তো গাইজ আজিলৈ ইমানেই ভিডিঅ'টো যদি ভাল লাগিছে শ্বেয়াৰ কৰি দিয়ক লাইক কৰি দিয়ক এণ্ড ছাবস্ক্ৰাইব কৰি দিয়ক এণ্ড গাইজ আকৌ কৈছোঁ যে পইণ্টবিলাক মই নিজে কোৱা নাই ইটছ অল এবাউট চাইক'লজিকেলি প্ৰুভেন এইবিলাক চাইক'লজিকেলি প্ৰুভড হোৱা একো একোটা পইণ্ট মই বিভিন্ন চ'ৰ্চ আই জাষ্ট কালেক্টেড ফ্ৰম ভেৰিয়াছ চ'ৰ্চ তো গাইজ ৱাটছ ইট